शक्ति रूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्य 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 नमो नमः या देवी सर्वभूतेषु शक्ति रूपेण संस्थिता नमस्तस्य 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 नमो नमः जय जय मां दुर्गा। मरीहरा गांव श्री श्री दुर्गा पूजा उत्सव समितिये प्रथम बर्षर बाबे आमि जेहेतु पूजा भाग आयोजन सिद्धांत ग्रहण करिछो समूह मरीहरा गांव मैथाली कलंपा बर्ण सत्र समूह हीरा सम्प्रदायर उद्योग आम आज पूजार भाग अनुषित कर प्रथम बर्ष पूजा हम और प्रथम बर्ष पूजा हिसाब प्रथम कार्यसूची हिसाब से लाइव पूजा स्थापन करलो इतने आम सम्मानीय डेका सत्ताधिकार पंकजदेव गोस्वामी उपस्थित है किस समय आगे आम परम्परा कार्यसूची हो गई है गति के आगंतुक आम पूजा जीत बेसिदिन ना गति के आजिर आम आम पूजा भगर जी आनुष्टानिक कार्यसूची आरम्भ करोषणा करल समूह राइजक आम सहय सहजित अनुरोध जाना पुनः সদৌ মৰিগাঁওবাসী তথা অসমবাসীক দুর্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰি মোৰ সমূহ বক্তব্য ইমানতে সামৰণি মাৰিছো। নতুন কাৰ্যসূচী বুলি কবলৈ গলে আমি এবাৰ প্ৰথমবাৰ পূজা পাতিছো গতিকে আমিতো এই ৰাসমণ্ড পৰিচালনা সমিতিৰ উদ্যোগত মৰিহাগৰ ৰাসমণ্ড প্ৰাংগণত বিভিন্ন কাৰ্যসূচী আগতে কৰি গৈ আছো ৰাসনে হওক কালী পূজাই হওক লক্ষী পূজাই হওক কিন্তু সদ্যহতে যদি আমি দুর্গা পূজাখন নতুনকৈ আৰম্ভ কৰিব বিচাৰিছো আমাৰ কাৰ্যসূচী থাকিব বিভিন্ন ধৰণৰ কাৰ্যসূচী থাকিব গতিকে সেই কাৰ্যসূচী আগতীয়াকৈ কব পৰা নাযায় সময়ত আমি পৰিকল্পনা কৰি আছো কিমানখিনি আমি সফল হ'ব পাৰোঁ গতিকে আমাৰ কাৰ্যসূচী প্ৰথম বছৰ বুলি হ'ব যদি আমাৰ এটা ব্যাপক কাৰ্যসূচী হ'ব কাৰ্যসূচীতে কোনো ক্ৰুটি নাথাকে বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান লগতে আৰতী অনুষ্ঠান পূজা ভাগৰ সম্পূৰ্ণ পাৰম্পৰিক আমাৰ ৰাইজৰ সহায় কৰি নাম প্ৰসংগ আৰু অন্য ধৰণৰ আমাৰ কলাকৃষ্টি গোটেইখিনি প্ৰদৰ্শন হ'ব সদ্যহতে আজিৰ পৰা আমি পূজা ভাগৰ কাৰণে সম্পূৰ্ণ সাজু আৰু কাম আজিৰ পৰা আৰম্ভ হ'ব আমাৰ পেণ্ডলৰ কাম আজি আমাৰ লাইফত স্থাপন হৈছে গতিকে সমূহ মৰিগাঁওবাসী অসমবাসী তথা আমাৰ মৰিহা গাঁও ৰাইজ আমাৰ বনসত্ৰ ৰাইজ মৰিহা মধুলী কলম্পা ৰাইজ সকলকে এই পূজাখনৰ প্ৰতি সহায় সহযোগিতা আৰু সেৱা আগবঢ়াবলৈ মই অনুৰোধ জনাই মোৰ সমূহ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ।